Guwahati dekhor mahamohim rastrapati Draupadi Murmu aji ditiyoto din Guwahatiit rastrapati gorakir aji puar bhagote ma kamakhya dhamot uposthit hoi ma kamakhya rakhik lole rastrapati gorakie rastrapati khongo dile rajyapal professor dr jagdish mukhi mukhyamantri dr himanta biswa sharma ke dhori rajya sarkarar kibba goraki mantri aru bidhayake Kamakhya dhamot probekh kori rastrapatiye ashirbad luar logote dekhbakhir mongolartheo sewa janay ullekhjoggo je brihospotibare Guwahatiit uposthit hua rastrapati goraki koina dhorar rajyik otithikhalat nikha kotuar logote khanapura staff collegeoto nikha ek noikho bhojot ongho grohon kore aji kichu somoy pisote kola khetrot uposthit hobo sarkari karjyokusit ongho grohon koribo rastrapati Draupadi Murmue kola khetrot thoka amar hotirtho hangbadik hirok joti malakorokote ei muhurtot songjukto hoiso hirok হয়জন্ত আজি যেহেতু দুদিনীয়া কাৰ্যসূচীৰে কালি যেহেতু ৰাষ্ট্ৰপতি Draupadi Murmu আহি গুৱাহাটীত উপস্থিত হৈছিল আৰু গুৱাহাটী প্ৰথম দুদিনত কেবাটাও কাৰ্যসূচীৰ পিছত আজি দ্বিতীয় দিনা কামাখ্যা পুৱা ভাগত কামাখ্যা দৰ্শন কৰাৰ পিছত যি হংকদেৱ কলাক্ষেত্ৰ আছে হংকদেৱ কলাক্ষেত্ৰত কেবাটাও কাৰ্যসূচী গ্ৰহণ কৰিব প্ৰথমটো কাৰ্যসূচী অনুসৰি যে তেখেতে চাহবাগান অঞ্চলৰ যেটো এখন মডেল হাই স্কুলৰ যি আধাৰশিলা সেই আধাৰশিলা স্থাপন কৰিব ভাৰ্চুৱেলি যোগে স্থাপন কৰিব লগতে ক'ব বিচাৰিম যে 3000 অংগনবাদী কেন্দ্ৰ আধুনিকীকৰণ কৰাৰ ক্ষেত্ৰত মডেল এণ্ড অংগনবাদী কেন্দ্ৰ যি স্থাপন কৰা হ'ব সেই অংগনবাদী ইয়াৰ আধাৰশিলা তেওঁ মুকলি কৰিব বা স্থাপন কৰিব লগতে ট্ৰেন্সপৰ্ট পেট্ৰলিয়াম আৰু নেশ্যনেল হাইৱে কেইবাটাও যিহেতু ৰেলৱে কানেক্টিভিটি এনেধৰণৰ ৰেলৰ সংযোগ কেইবাটাও আধাৰশিলা স্থাপন কৰিব আৰু লগতে ৰাষ্ট্ৰপতিগৰাকীয়ে আহাৰভাৱে ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে আৰু কামাখ্যা দৰ্শনৰ পিছতে তেওঁ যিহেতু কইনাধাৰ যি আজি অতিথিশালা আছে আজি অতিথিশালা যিহেতু ৰাজ্য যিসমূহ আচলতে সংঘ দল সংগঠন আছে কেইবাটাও শিক্ষা দল সংগঠনৰ লোকসকলৰ সৈতে বৈঠকত মিলিত হ'ব আৰু এই মুহূৰ্তত দেখিছে যে দেখাইছে যে হংকদেৱ কলাক্ষেত্ৰত ৰাষ্ট্ৰপতিক যিহেতু অনাৰ বাবে ৰাষ্ট্ৰপতিক যিহেতু ৰাষ্ট্ৰপতিৰ বাবে ইতিমধ্যে সুন্দৰকৈ সজাই পেলাই তোৰা দেখিবলৈ পোৱা গৈছে আৰু ৰাষ্ট্ৰপতি ভ্ৰমণৰ বাবে বা ৰাষ্ট্ৰপতি হংকদেৱ কলাক্ষেত্ৰৰ বাবে এই মুহূৰ্তত দেখিছে যে অসমীয়া চহা জীৱনৰ যিবোৰ আচলতে কলা সংস্কৃতি বা যিবোৰ ঘৰ সেই গ্ৰাম্য অঞ্চলৰ যিবোৰ ঘৰ সেই ঘৰবোৰ এনেকৈ প্ৰতীকী ৰূপে সজাই তোলা হৈছে লগতে মিচিং জনগোষ্ঠীয় যিসকল চাংঘৰ সেই চাংঘৰক ইয়াত গুৰুত্ব প্ৰদান কৰা হৈছে বিশেষকৈ ৰাষ্ট্ৰপতিগৰাকী কি আদৰণীয় আদৰি অনাৰ বাবে এনেধৰণৰ প্ৰয়াস কৰা দেখিবলৈ পোৱা গৈছে আপুনি ইয়াত দেখিছে যিসমূহ আচলতে মিচিং জনগোষ্ঠীয় যিসমূহ সাজ পোছাক আছে সেই সাজ পোছাক ইয়াত প্ৰদৰ্শন কৰা হৈছে লগতে অসমীয়া চহা জীৱনৰ যিবোৰ জাকৈ খালৈ বা পলু আছে যিবোৰ সেই পলুবোৰ ইয়াত দেখুৱাৰ প্ৰয়াস কৰা দেখুওৱা হৈছে লগতে মিচিং জনগোষ্ঠীৰ আটাইতকৈ প্ৰিয় বা আটাইতকৈ জনপ্ৰিয় যি চাইমদ সেই চাইমদ কেনেকৈ বনায় সেইসমূহ দেখুৱাৰ এক প্ৰয়াস কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু যিহেতু বিশিষ্ট যিহেতু শিল্পী নুৰুদ্দিন আহমেদৰ হাতৰ পৰশত এইসমূহ প্ৰাণ পাই উঠা বুলি জানিব পৰা গৈছে আৰু যিসকল ইয়াত লোকে আচলতে ইয়াত ৰাষ্ট্ৰপতিক আগমনৰ বাবে বা ৰাষ্ট্ৰপতি আদৰিৰ বাবে সাজু হৈছে তেওঁলোকৰ সৈতে কথা পাতিম দাদা ক'ৰ পৰা আহিছে আপোনালোকে আমি কি কেনেকুৱা ধৰণৰ এইবোৰ কোনটো কনচেপ্ট লৈ বা কি কি অনা হৈছে ইয়াত কেনেকুৱা ধৰণৰ দেখুৱা প্ৰয়াস কৰা হৈছে আমি গৌৰৱ আমাৰ মিচিং বোৱাৰীকেইটা বনাই পৰম্পৰা হয় এইবিলাক এই আপং আৰু এই এইটো আমি তাচুক বুলি কওঁ আৰু এইটো পলৰ পৰা পলৰ লেখীয়া বনাই তাৰে তাতে লগাই মানে আপংটো ওলায় আৰু কেনেকৈ হয় সেইটো দেখুওৱা হৈছে অঁ এইটো দেখুওৱা হৈছে মানে আৰু আৰু এইটো আমাৰ মিচিং মাইকীকেইটা পিন্ধে আৰু গামোচাকেইটা এইটো আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিছে যে অতি সুন্দৰকৈ তেওঁলোকে নিৰ্মাণ কৰি তুলিছে আৰু মিচিং জনগোষ্ঠীয় যিবোৰ সাজ পোছাক সেই সাজ পোছাক দেখুৱাৰ প্ৰয়াস কৰা হৈছে লগতে দেখাব বিচাৰিম যে আচলতে গ্ৰাম্য অঞ্চলৰ যিবোৰ আচলতে কেঁচা ঘৰ বা পকী বা বেৰ ঘৰ কেনেদৰে নিৰ্মাণ কৰা হয় বা কেনেদৰে ৰাষ্ট্ৰপতিৰ আগমনক কেন্দ্ৰ কৰি বিভিন্ন কৃষ্টি সংস্কৃতিৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আৰু কিছু সময় পিছতেই ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু উপস্থিত হ'ব কলাক্ষেত্ৰত অংশগ্ৰহণ কৰিব চৰকাৰী কাৰ্যসূচীত আৰু এই কাৰ্যসূচীৰ পৰা ভাৰ্চুৱেলি কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব লগতে পথ মুকলি কৰিব ৰাষ্ট্ৰপতি মুৰ্মুৱে ধন্যবাদ জনাইছোঁ হীৰক এইখিনি মুহূৰ্তত